পৃথিৱীৰ সকলোতকৈ শক্তিশালী মুখাখন হৈছে টকা ইমানেই শক্তিশালী যে সকলোৰে মুখ বন্ধ কৰি দিয়ে তুমি যদি আনৰ কথা শুনাৰ ধৈৰ্য ৰাখা কিছুমান মানুহে তেওঁলোক কেনেধৰণৰ মানুহ নিজে নিজেই ক'ব তৰ্কৰ সময়ত মূৰ্খৰ শেষ অস্ত্ৰ হ'ল গালি আৰু জ্ঞানীৰ নীৰৱতা লক্ষ্যত উপনীত নহ'লে হতাশ নহ'বা জীৱনৰ ৰাস্তা কেতিয়াও শেষ নহয় এবাৰ নোৱাৰিলে হাজাৰবাৰ চেষ্টা কৰা নিশ্চয় এদিন জয়ী হ'বা তুমি কাৰো ওচৰত নিজৰ মূল্য বিচাৰিব নালাগে সময়ে এদিন দেখুৱাই দিব তেওঁৰ জীৱনত তোমাৰ মূল্য জীৱনত কাৰো ওপৰত নিৰ্ভৰ নকৰিবা কাৰণ সকলোৱে এদিন সলনি হৈ যায় নতুন কাৰোবাক পালে যিসকলে ঘণ্টাৰ পিছত ঘণ্টা আনৰ দুৰ্বলতাৰ কথা আলোচনা কৰি থাকে তেওঁলোক প্ৰায় নিজৰ এটা দুৰ্বলতাৰ কথা শুনিয়েই সভাই এৰি গুচি যায় জীৱন আৰু জীৱনৰ আপোন মানুহবোৰক গুৰুত্ব দিবলৈ শিকি লওক কিয়নো এবাৰ হেৰাই যোৱাৰ পাছত জীৱনো উভতি নাহে মানুহবোৰো উভতি নাহে পৰিস্থিতিয়ে মানুহক অনেক কথা শিকায় বাস্তৱতা শিকায় অকলে চলিব শিকায় নিজৰ ভৰিত থিয় হ'ব শিকায় চিনাকী মানুহৰ অচিনাকি মুখবোৰ চিনিব শিকায় কিছুমান মানুহ আছে যিয়ে নিজক লৈ বহুত বেছি গৌৰৱ কৰে আচলতে তেওঁলোকে নাজানে ফুলৰ সৌৰভ আৰু মানুহৰ গৌৰৱ বহুত দিন নাথাকে বুলি ভগৱানে আমাক সকলোকে একে মাটিৰেই সৃষ্টি কৰিছে পাৰ্থক্য মাথো ইমানেই যে কোনোবা বাহিৰৰ পৰা দেখাত সুন্দৰ আৰু কোনোবা ভিতৰৰ পৰা সুন্দৰ সময় কোনেও দেখা নাপায় সঁচা কিন্তু সময়ে বহুত কিবাকিবি দেখুৱাই যায় কওঁতে সন্মুখত সকলোৱেই আপোন বুলি কয় কিন্তু সময়ে দেখুৱাই দিয়ে কোন কাৰ কিমান আপোন যিয়ে তোমাক আঘাত দিছে তাক পাহৰি যোৱা কিন্তু সেই আঘাতৰ পৰা তুমি যি শিক্ষা পাইছা সেইটো কেতিয়াও নাপাহৰিবা নিজক ভালে ৰখাৰ দায়িত্ব নিজেই ল'ব লাগিব কাৰণ বেয়া থাকিলে কোনেও ভালে ৰাখিবলৈ নাহে কষ্ট সহ্য কৰা মানুহবোৰ এদিন সুখী হ'বই কিন্তু যিসকলে মানুহক কষ্ট দিয়ে তেওঁলোক কেতিয়াও সুখী হ'ব নোৱাৰে বৰ্তমান মানুহৰ প্ৰিয় হ'ব গ'লেও অৰ্থনৈতিক যোগ্যতা লাগে অর্থশূন্য মানুহ কেতিয়াও কাৰো প্ৰিয় হ'ব নোৱাৰে আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব